न्यूज देव आसाम समूह दर्शक मैं सुनीत कुमार बार स्वागत जानसो कर्म से आम धर्म सचाके प्रमाण कर हावड़ा घाट कार्बि आंग एजनी छाली मेधावी छाली जो ए डि पी कलेज पढ़ी आ मेजर आंगलिश डिपार्टमेंट डिग्री कमप्लीट कर पाशन সেই ছোৱালীগৰাকীয়ে আজি কৰোণা এই সৃষ্ট পৰিৱেশৰ মাজত নিজৰ কৰ্মসংস্থাপন বিচাৰি পাইছে। মানুহে কৰ্ম বিচাৰি হাবাথুৰি খাই থকা সময়তে হাতে কামে লাগিছে নমিতা নাথ নামৰ এগৰাকী আমাৰ ছোৱালীয়ে। এয়া দেখিবলৈ পাইছে তেওঁ নিজ হাতে চাহ বনাই আছে। আমি নমিতা নাথৰ কাষলৈ যাবলৈ চেষ্টা কৰিছোঁ। আপুনি কেনেকৈ উৎসাহিত হ'ল এই কৰ্মটো কৰিবৰ কাৰণে? উৎসাহিত মানে মোৰ মন আছিলে নিজৰ কিবা এটা কৰাৰ, তো বাছ মই তেনেকৈ ষ্টাৰ্ট কৰিলোঁ। আৰু জবৰ কাৰণে কেতিয়াও মই জব কৰিম বুলি ভবা নাছিলোঁ, যি কৰিম নিজৰ কৰিম আৰু অলপ বেলেগ কৰিম, তো সেইটো। আপোনাৰ ঘৰত কোন কোন আছে? মোৰ মা দেউতা দাদা আৰু ভণ্টি আৰু মই ইয়াতে থাকোঁ। আপোনাৰ এই কামত তেওঁলোকে সন্তোষ নে বাৰু? নহয়, তেওঁলোকে ছাপোৰ্ট কৰা নাই। সঁচাকৈ নিবনুৱা সমস্যা আমাৰ অসমখন একেবাৰে ঠাহ খাই পৰিছে, যদিও বৰ্তমান আমি দেখিবলৈ পাইছোঁ বহু সংখ্যক যুৱক যুৱতীয়ে নিজৰ সংস্থাপন নিজে বাছি লৈছে। সঁচাকৈ এই এটা আমাৰ শুভ লক্ষণ বুলি ক'ব লাগিব। চাহ বনাইছে আৰু বহু লোকে ইয়াত খাইছে বুলি আমি গম পাইছোঁ। দাদা আপুনি খাইছে চাহ? খাইছোঁ। অঁ কেনেকুৱা বাৰু? নাই, চাহটো টেষ্টি হৈছে, ভাল হৈছে, হয় সেইকাৰণে খাই ভাল পাইছোঁ। সঁচা অৰ্থত পঢ়া শুনাৰ ক্ষেত্ৰতো খুব ভাল আছিলে আমি গম পাইছোঁ নমিতা নাথ, আৰু তেখেত ইংলিছ ডিপাৰ্টমেণ্টৰ আছিলে। এই ক্ষেত্ৰত তোমালোকৰ এ ডি বি কলেজৰ আমি গম পাওঁ প্ৰিন্সিপাল সুৰজিত ভাগৱতী ছাৰ আছে আৰু অন্যান্যসকলো আছে, তেওঁলোকে কেনেধৰণে তোমাক উৎসাহ উদ্দীপনা দিছে? কলেজৰ প্ৰিন্সিপাল ছাৰে গম পাইছে নাই মই গম পোৱা নাই, কিন্তু আমাৰ ডিপাৰ্টমেণ্টৰ এইচ অ' ডি মেম অৰ্চনা তালুকদাৰ মেম তেওঁ ফোন কৰিছিল আৰু ভাল পাইছে তেওঁ। সঁচাকৈ আমি গম পাইছোঁ যে যিসকল প্ৰবক্তা আছে সেই প্ৰবক্তাসকলেও তেওঁ সহায় কৰিছে যথেষ্টখিনি। সঁচা কথাত ক'ব গ'লে আমাৰ যি এই চাহৰ দোকান, এই চাহৰ দোকান আপুনি দেখিছে মিছ এ কে ছাৰৱালী, সঁচাকৈ। আৰু আমি আমাৰ নিউজ দি আসামৰ তৰফৰ পৰা এনে সুন্দৰ কাম, এনে সুন্দৰ প্ৰচেষ্টাৰ কাৰণে আমি অন্য নহ'লেও আমি নিউজ দি আসামৰ ফালৰ পৰা এই আমাৰ যি আমাৰ নাৰী শক্তি বুলিয়ে ক'ব লাগিব, আমাৰ এই ছোৱালী আমাৰ সঁচাকৈ মৰমৰ, নিউজ দি আসামৰ ফালৰ পৰা তেখেতক আমি উপহাৰ দিব বিচাৰিছোঁ এখন টঙালিয়ে, যাতে সুন্দৰভাৱে তেওঁ এই কৰ্ম কৰি গৈ থাকে আৰু তেওঁ ডিঙিত সদায় এনে ধৰে থাকে যাতে সেই টঙালিখন শক্তিশালী হৈ থাকে। আৰু আমি সকলোৱে এপাক হ'লেও চাহ খাব আহি পেলাই আমি ক'ব পাৰোঁ যে সঁচাকৈ একাপ সুন্দৰ চাহ আমি নগাঁৱত খাব পালোঁ। নগাঁৱৰ পৰা সুনীত কুমাৰ বৰা, নিউজ দি আসাম।